আচলতে বাৰিষা অহাৰ লগে লগে পথৰ যি দুৰৱস্থা, সেই ছবি দুৰৱস্থাৰ ছবি আচলতে সুলভ হৈ পৰে বিভিন্ন প্ৰান্তত। ক'ব লাগিব যে কৰোণা মহামাৰীয়ে আচলতে সমগ্ৰ বিশ্বৰ লগতে অসমত যি ত্ৰাসৰ সৃষ্টি কৰিছে তাৰ সমান্তৰালভাৱে আচলতে ৰাইজসকল এই পথৰ দুৰৱস্থাৰ দৰে বিভিন্ন সমস্যাৰ আচলতে সন্মুখীন হৈছে। মই আজি উপস্থিত আছোঁ বাদলিপুখুৰী আচলতে ঢেকিয়ানি ভৰলা পথত। এই যি ভৰলা পথৰ আচলতে দুৰৱস্থা, এই দুৰৱস্থা আচলতে বাৰুকৈ জ্বলাকলাক হৈছে ইয়াৰ সাধাৰণ ৰাইজক। মোৰ সহযোগী সমগ্ৰ দৃশ্য দেখাই আছে, আচলতে দেখা পাইছে যে পথটো সমগ্ৰ বোকাময় এক পৰিৱেশ। আচলতে গাড়ী মটৰ যোৱা দূৰৰে কথা, খোজকাঢ়িও আচলতে এই পথেৰে পাৰ হ'ব নোৱাৰে। আচলতে যথেষ্ট এটা ব্যস্ত পথ, কিন্তু এনে এটা ব্যস্ত পথ আচলতে আজি এই কদস্যময় ৰূপে আচলতে বাৰুকৈ চিন্তিত কৰিছে ইয়াৰ সাধাৰণ ৰাইজত। আমাৰ লগত ইয়াৰ আচলতে স্থানীয় লোক আছে, স্থানীয় লোকৰ পৰা আমি মন্তব্য জানিব বিচাৰিম। আচলতে কি ক'ব, আচলতে এই যি সাধাৰণ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি কাষৰীয়া এই পথটোৰ যি কদৰ্যময় ৰূপ, কি ক'ব আচলতে? আচলতে কি, আমাৰ এই পথটো বাদলিপুখুৰীৰ পৰা ৰজাবাৰীলৈকে কানেকশ্যন পথ। ৰজাবাৰী হৈ জাজিমুখ যিটো ৰাস্তা, সেই ৰাস্তাটোৰ লগত আমাৰ এই ৰাস্তাটোৰ লগত সম্পূৰ্ণ জড়িত আছে। আজি আমি বহুদিন ধৰি, মানে বহুত আমি দিন ধৰি যুদ্ধ কৰি আছোঁ যে ৰাস্তাটো আমাক দিব লাগে, আৰু তেওঁলোকৰ চৰকাৰৰ ওচৰত আমি গৈছোঁ, চৰকাৰে হ'ব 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 কয়, কিন্তু আজিলৈকে আমি সেই একে কণ্ডিশ্যনতেই থাকিবলগীয়া হৈছে। কেতিয়াও অহা নাই, ভোটৰ টাইমত আহে আৰু তাৰপিছত হ'ব বুলি কৈ পেলাই গুচি যায়। নিৰ্বাচনৰ পূৰ্বে আচলতে ইয়াত দেখা দিয়েহি জনপ্ৰতিনিধিয়ে, কিন্তু আজি পৰ্যন্ত এই পথটো নিৰ্মাণ হৈ নুঠিল। আচলতে যথেষ্ট ক্ষোভ আছে ইয়াৰ স্থানীয় জনসাধাৰণৰ। ক'ব লাগিব যে যথেষ্ট এটা ব্যস্ত পথ, শিক্ষাৰ্থীসকল এইটো ৰাস্তাৰে যাবলগীয়া হয়, ৰোগীয়া লোকক ইয়াৰ এই পথেৰে নিবলগীয়া হয়, গতিকে যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। ইয়াৰ ৰাইজৰ এটাই দাবী যাতে অতি সোনকালে এই পথটো নিৰ্মাণ কৰি দিয়ে।